নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ আজিৰ ভিডিঅ'টোত লৈছোঁ আপোনালোকৰ আছাম পাব্লিক ছাৰ্ভিছ কমিশনে মুকলি কৰি অফিচিয়েল নটিফিকেশ্যনটো য'ত তেওঁলোকে পাঁচটা ইনস্পেক্টৰ অফ ফেক্ট্ৰিজ পোষ্টৰ কাৰণে এম্প্লয়মেণ্ট নটিফিকেশ্যন ৰিলিজ কৰি আছে আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আছাম চ' বন্ধুসকল আপোনালোকৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আছে মুকলি কৰি দিয়া প'ষ্টকেইটাৰ কাৰণে আপোনালোকৰ কেটেগৰী আজ ভেকেঞ্চি কিমান আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি বিচাৰিছে তাৰ লগত এক্সপেৰিয়েঞ্চ কি বিচাৰিছে আপোনালোকে এপ্লাই কৰিব কাৰণে আপোনালোকৰ এজ লিমিটবিলাক কিমান হ'ব লাগিব আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব আৰু আপোনালোকৰ এপ্লিকেশ্যন ফি কিমানকৈ দিব লাগিব গোটেই কথাখিনি আমি ভিডিঅ'টো ডিছকাছ কৰিম চ' ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ পৰা শেষলৈকে চাব আপোনালোকক এপিএছএ মুকলি কৰি দিয়া অফিচিয়েল নটিফিকেশ্যনটোলৈ লৈ যোৱাৰ আগতে এইড়ত এটা কথা ক'ব বিচাৰিছোঁ যিসকল মোৰ চেনেলটোৰ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোকে জবৰ নটিফিকেশ্যনবিলাক টু ডেট পাই থাকে আৰু যিসকল মোৰ চেনেলটো ভিডিঅ' মোৰ চাই থাকে কিন্তু এতিয়ালৈকে তেওঁলোকে ছাবছক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবছক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব বন্ধু অকল এতিয়া লৈছো আপোনালোকক আচাম পাব্লিক চাৰ্ভিছ কমিশনে মুকলি কৰি দিয়া অফিচেল নটিফিকেশ্যন তেওঁলোকে মুকলি কৰিছে আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট চ' তেওঁলোকে অফিচিয়েল নটিফিকেশ্যনটো মুকলি কৰিছিলে সোতৰ ডিচেম্বৰ দুহেজাৰ একৈশ ত' এইটো হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল নটিফিকেশ্যনটো এতিয়া চাওকচোন তেওঁলোকে মুকলি কৰি দিয়া পাঁচটা পোষ্টৰ কাৰণে আপোনালোকৰ কি কি এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে এক্সপিৰিয়েঞ্চ কি বিচাৰিছে কেটেগৰী ৱাইজ কেইটা ভেকেঞ্চি আছে চ' প'ষ্টটোৰ নাম হৈছে ইনস্পেক্টৰ অফ ফেক্টৰিজ আছাম আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট ত' আপোনালোকৰ পাঁচটা পোষ্ট লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত মুকলি হৈছে চ' বন্ধুসকল এতিয়া চাওঁ আহক আপোনালোকৰ কেটেগৰী ৱাইজ কেইটা পোষ্ট ভেকেঞ্চি আছে চ' আপোনালোকৰ অ'পেন কেটেগৰীত তিনিটা পোষ্ট আছে তাৰে ভিতৰত এটা অ'মেনসকলৰ কাৰণে আছে নেক্সটটো আপোনালোকৰ অ' বি চি বা এম অ বি চিত আছে আৰু এটা আপোনালোকৰ ইকনমিকেল উইকাৰ ছেকশ্যন আছে চ' ট'টেল পাঁচটা প'ষ্ট মুকলি কৰিছিলে বন্ধুসকল এতিয়া চাই হওক আপোনালোকৰ ইন্সেকেক্টৰ অফ ফেক্টৰীৰ কাৰণে পে' স্কেলবিলাক কেনেকে হ'ব আৰু তাৰ লগতে আপোনালোকৰ গ্ৰেড পে'বিলাক কেনেকৈ হ'ব ছ' আপোনালোকৰ পে' স্কেল দিব থাৰ্টি থাউজেণ্ড টু ওৱান লাখ টেন থাউজেণ্ড গ্ৰেড পে' পাব আপোনালোকে টুৱেলভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড চ' আপোনালোকৰ তাৰ কাৰণে পে' বেণ্ড লাগিব পে' বেণ্ড ফ'ৰ এতিয়া চাহক আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন কি বিচাৰিছে তেওঁলোকে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে ডিগ্ৰী ইন এনি ব্ৰাঞ্চ অফ ইঞ্জিনিয়াৰিং আৰু টেকনলজি প্ৰিফাৰেবলি মেকানিকেল কেমিকেল আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং চ' যিসকল ইলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে এই প'ষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব তাৰ লগতে আপোনালোকৰ নিজৰ নিজৰ ৰিলিভেণ্ট ফিল্ডত টু ইয়াৰ্চ এক্সপিৰিয়েঞ্চ বিচাৰিছে তেওঁলোকে প্ৰেক্টিকেল এক্সপেৰিয়েঞ্চ ইন ৱৰ্কশ্বপ অন মেনুফেকচাৰিং কনচাৰ্ণ অফ গুড ষ্টেণ্ডিং ত' পোষ্টকেইটাত এপ্লাই কৰিব কাৰণে আপোনালোকৰ এইজ লিমিট হ'ব লাগিব টুৱেণ্টি থ্ৰী ইয়াৰ্চতকে ওপৰ আৰু থাৰ্টি এইট ইয়াৰ্চতকে তলত ইয়াতে তেওঁলোকে এইজ লিমিটসমূহ লিখি থোৱা আছে দি কেণ্ডিডেট শুড নট বি লেছ দেন টুৱেণ্টি থ্ৰী ইয়াৰ্ছ অফ এইজ এণ্ড নট মোৰ দেন থাৰ্টি এইট ইয়াৰ্ছ অফ এইজ অন ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱান চ' যিসকল কেণ্ডিডেটছে এপ্লাই কৰে তেওঁলোকে যদি কাষ্টৰ পৰা বিলং কৰে সেইমতে আপোনালোকে এইজ ৰিলেক্সেশ্যন পাব এছ চি আৰ এছ টি কেণ্ডিডেটছ সকলৰ কাৰণে পাঁচ বছৰ এইজ ৰিলেক্সেশ্যন ত' আপোনালোকৰ ট'টেল ফৰ্টি থ্ৰী ইয়াৰ্ছ হ'ব নেক্সট যিসকল অবিচি বা এম অবি চি কেট টছ আছে তেওঁলোকে থ্ৰী ইয়াৰ পাব তেওঁলোকৰ ফৰ্টি ওৱান ইয়াৰ্চ যিসকল পি ডাব্লিউ বি ডিৰ কেণ্ডিডেটছ হয় ফিজিকেল উইথ বেঞ্চমাৰ্ক ডিছেবিলিটিছ লোক হয় তেওঁলোকৰ দহ বছৰ এইজনে পাব চ' তেওঁলোকে এইজ লিখিত আছে দি এইজ লেচিছ অফ দি মেট্ৰিকুলেশ্যনৰ এইচ এছ এল চি এডমিট কাৰ্ড চাৰ্টিফিকেট চ' তাতে আপোনালোকৰ যোনটো বাৰ্থডে ডেট মেনচন কৰি আছে চ' তেওঁলোকে সেইটো মতে আপোনালোকৰ বাৰ্থডে ডেটটো কেলকুলেশ্যন কৰিব যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে বিশ ডিচেম্বৰ দুহেজাৰ একৈছ আৰু অনলাইন এপ্লিকেশ্যনৰ ক্ল'জিং ডেট হৈছে বিছ জানুৱাৰী দুহেজাৰ বাইছ চ' আপোনালোকৰ এমাহ সময় দিছে সেই এমাহৰ ভিতৰত আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব নেক্সট যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব তেওঁলোকে এপ্লিকেশ্যন ফি এটা দিব লাগিব আপোনালোকৰ এপ্লিকেশ্যন ফিবিলাক কিমান কিমান সময় চাওঁ আহক যিসকল জেনেৰেল আৰু ইকনমিকেল উইকাৰ ছেকশ্যন আছে তেওঁলোকে দুশ পঞ্চাছ টকাকৈ এপ্লিকেশ্যন ফি দিব লাগিব তাৰ লগতে আপোনালোকৰ প্ৰচেচিং ফি প্লাছ আপোনালোকৰ টেক্স লাগি

চ' আপোনালোকে চিন্তা কৰিব ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত অফিচিয়েল ৱেবছাইটটো লিংক তাৰ লগতে আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্টটো দি দিম আপোনালোকে তাত গৈ ডাইৰেক্ট এপ্লাই কৰিব পাৰিব ইয়াতে তেওঁলোকে আৰু এটা কথা লিখিত আছে যে আপোনালোকে যেতিয়া অনলাইন ফৰ্ম ফিল আপ কৰিব থ্ৰু এ পি এছ চি ৱেবচাইটটো দিহে এপ্লাই কৰিব লাগিব নহ'লে আপোনালোকৰ ফৰ্মখন ৰিজেক্ট কৰিব চ' আপোনালোকে এ পি এছ চি ৱেবচাইটটোত গৈ পেলাই নিজৰ মোবাইল নাম্বাৰ পাছৱৰ্ড দি পেলাই ৰেজিষ্ট্ৰেচন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰা হোৱাৰ পিছত আপোনালোকৰ যি পাৰ্চনেল ডকুমেণ্টছ বিচাৰে তাৰ লগতে সেইসমূহ আপোনালোকে আপলোড কৰি পেলাই ফৰ্মখন ছাবমিট কৰিব আৰু ছাবমিট কৰাৰ পিছত আপোনালোকে তাৰে প্ৰিণ্ট আউট এটা ৰাখি থ'ব মই আপোনালোকক অফিচিয়েল এডভাৰটাইজমেণ্টটো ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাত গৈ এবাৰ ডাউনলোড কৰি পেলাই চেক কৰি ল'ব চ' যিসকল কেণ্ডিডেটচে এপ্লাই কৰে তেওঁলোকে এই ডকুমেণ্টছসমূহ এডি টাইমত ফৰ্ম ফিল আপ আৰু এডি টাইমৰ আপোনালোকৰ ইণ্টাৰভিউ এই ডকুমেণ্টছসমূহ বা আপোনালোকৰ চাৰ্টিফিকেটছসমূহ আপোনালোকে ৰেডি ৰাখিব লাগিব চ' আপোনালোকৰ সেইটো টাইমত তেওঁলোকৰ ভেৰিফিকেশ্যন কৰিব ইয়াতে লিখিত আছে ডকুমেণ্টছৰ চাৰ্টিফিকেটছ টু বি প্ৰডিউচ এড দি টাইম অফ ইণ্টাৰভিউ চাওক ফাৰ্ষ্ট হৈছে আপোনালোকৰ মেট্ৰিকুলেশ্যন ক্লাছ টেনৰ আপোনালোকৰ এডমিট কাৰ্ড পাছ চাৰ্টিফিকেট সেই গোটেই বস্তুখিনি আপোনালোকে ৰেডি ৰাখিব লাগিব নেক্সট আপোনালোকৰ যোনখিনি এডুকেচনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটসমূহ আছে সেইখিনি আপোনালোকে ৰেডি ৰাখিব লাগিব আৰু তাৰ লগতে আপোনালোকৰ যদি এজ প্ৰুভৰ কাৰণে বাৰ্থ চাৰ্টিফিকেট আছে সেই বাৰ্থ চাৰ্টিফিকেটখনো আপোনালোকে ৰেডি তাৰপিছত আপোনালোকৰ কিবা যদি ডিপ্ল'মা বা ডিগ্ৰী চাৰ্টিফিকেটসমূহ আছে সেই বস্তুখিনি আপোনালোকে ৰেডি ৰাখিব লাগিব আৰু আপোনালোকৰ এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেটছসমূহ আপোনালোকে ৰেডি ৰাখিব লাগিব তাৰ লগতে যিসকল কেণ্ডিডেটছ কাষ্টপাৰ বিলং কৰে তেওঁলোকে নিজৰ নিজৰ কাষ্ট চাৰ্টিফিকেটসমূহ ৰেডি ৰাখিব লাগিব তাৰপিছত নেক্সট যিসকল বি পি এল বা ইকনমিকেল উইকাৰ ছেকশ্যন বা বিলং কৰে তেওঁলোকে গভৰ্ণমেণ্ট অফ আছামে ইছ্যু কৰা চাৰ্টিফিকেটসমূহ ৰেডি ৰাখিব লাগিব তাৰপিছত নেক্সট যিসকল ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেট হয় তেওঁলোকে নিজৰ চাৰ্টিফিকেটসমূহ ৰেডি ৰাখিব লাগিব চ' আৰু এটা কথা তেওঁলোকে ইয়াতে মেনচন কৰি থৈ আছে চ' কেণ্ডিডেটছসকলে স্মল ফেমিলি নৰ্ণছৰ ডিক্লেৰেশ্যন ফৰ্ম এখন চাবমিট কৰিব লাগিব চ' বন্ধুসকল নেক্সট পোষ্টকেইটাৰ কাৰণে যোনটো একজাম কণ্ডাক্ট কৰিব এ পি এছ এ তাৰ কাৰণে জ'ন ৱাইজ একজাম চেণ্টাৰবিলাক কণ্ডাক্ট কৰিব তাৰ কাৰণে আপোনালোকে ডিষ্ট্ৰিক্ট কোনকেইখন কোনটো জ'ত পৰিব আপোনালোকে চাই ল'ব তেওঁলোকে অফিচিয়েল এডভাৰটাইজমেণ্টটো লাষ্টৰ ফালে দি থৈছে এপ্লাই কৰা কেণ্ডিডেটছসকলৰ মাজত তেওঁলোকে ইলিজিবিলিটি চাই আৰু এক্সপেৰিয়েঞ্চসমূহ চাই শ্বৰ্টলিষ্ট কৰিব চ' সেই শ্বৰ্টলিষ্ট চিলেক্টেড হোৱা কেণ্ডিডেটছসকলৰ নাম আৰু যিসকল ৰিজেক্ট হৈছে তেওঁলোকৰ নামসমূহ এ পি এছ চি অফিচিয়েল ৱেবছাইটত শ্ব' কৰিব আৰু যিসকল কেণ্ডিডেট ৰিজেক্ট হৈছে তেওঁলোকৰ ৰিজনৰসমূহ দেখুৱাব আপোনালোকক চ' বন্ধুসকল ভিডিঅ'টো এটা সময় নিমাইছোঁ ভিডিঅ'টো কেনে পালে জনাব আপোনালোকে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো বন্ধুসকল শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব ধন্যবাদ জয় অসম